সুখ দুখৰ মাজতে জীৱন নহয় জানো ইমান ব্যস্ততাৰ মাজতো আজি সন্ধিয়া এইটো বুধবাৰৰ ভিডিঅ' হয় একেবাৰে সময় পোৱা নাছিলোঁ বাবে এডিটিং কৰিব আজি ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ টিউশ্যন কৰি আহি পেলাই বিয়া এখন আছিলে আমাৰ বেবী বাৰ বিয়া আগতেও মই দেখাইছোঁ বা বহুত কমেডি হয় তাতে গৈছিলোঁ সেয়া হ'ল ৰাতি আৰু সকলোৱে বিয়াত গ'লে এখন চেলফি নুঠাকে সেইখন আৰু বিয়া হ'ব আৰু যদি টুম্পা থাকে বাপৰে বা মোক জ্বলাই খাই মানে ফটো উঠাই দিব লাগিব ফটো উঠাই দিব লাগিব আৰু সকলো মিলি ফটো এক কপি তুলিলোঁ কইনাজনী দেখিছেনে কি মৰম লাগিছে একে চিম্পুল সজাইছে আৰু বহুত ধুনীয়া লাগিছে আৰু আপোনালোকেও চাবচোন সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে অনুৰোধ জনাইছোঁ যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বলক এতিয়া চাওঁ গুড মৰ্ণিং কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে বোলে আৰু এই বদমাছে আজি স্কুল যোৱা নাই গুড মৰ্ণিং কৈ দিয়া গুড মৰ্ণিং সেইটো ক'ব কাৰণে মানে একদম গুড মৰ্ণিং তেনেকৈ কথা কয় নেকি বহাগ বটমাছ গোটেই বটমাছ মানে পৃথিৱীত নাই তেনেকুৱা বটমাছ কি খবৰ আপোনালোকে জনাবলৈ নাপাহৰিব আৰু আজি যিহেতু বুধবাৰ ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ ৰাতিপুৱা শুই উঠি তুলসীৰ তলত চাকি বন্তি জ্বলাই দিলোঁ পূজা দিয়া নাই মন্দিৰ পূৰা চাফা কৰি থৈছোঁ ভাবিছোঁ ঘৰ দুৱাৰখিনি মচিলোঁ আৰু তাৰ আগতে ৰান্ধি বাঢ়ি বিলাই দি লওঁ ডিউটি যাব নহ'লে দেৰি হৈ যায় আৰু ৰাতিপুৱা ৰাতিপুৱা আহিছোঁ কি কি বনাম আপোনালোকলৈ চিৰা গাঁৱৰ সন্ধিয়া এখন বিয়াও আছে বিয়াতো যাব লাগিব তাৰ বাবে পতাপট এতিয়া ৰান্ধি বাঢ়ি এক টেমা মানে এক টাইমৰ কাৰণে বনায় আৰু মাছৰ চব্জিখিনি কাৰণ যিহেতু বৃহস্পতিবাৰ কালি পাওঁ অহাকালি পূৰ্ণিমা নহয় জানো আপোনালোকে যদি নাজানে মনত কৰি দিছোঁ অহাকালি পূৰ্ণিমাৰ দিনটো বহুতেই শুভ হয় পাৰে যদি আপোনালোকে ভালকৈ পূজা পাতি দিব হেৰি হৈছে মোটামুটি ইফালে পানী উতলি আছে বেবিকানে অকণমান চাহ বনাইছোঁ আৰু মই ভাবিছোঁ অকণমান গৰম পানী খাওঁ মুঠ অকণমান চাহ বহাই দিওঁ গৰম পানীখিনি মানে অকণমান নেমু দি খাম দুদিনমান মই টেবলেট খোৱা বন্ধ কৰিছোঁ ৰ'ব চাওঁচোন টেবলেট নোখোৱাকৈ চলিব পাৰোঁনে নোৱাৰোঁ আৰু আৰু এই ঠাণ্ডা দিনত হালধিৰ ৰস খালে কি কি উপকাৰ হয় আপোনালোকে জানে ন সেইকাৰণে এইকেইটা দিন কণ্টিনিউ হালধিৰ ৰস খাই আছোঁ এইটোকৈ লেতেৰা লাভ সেইফালে অকণমান চিটিখনত লেতেৰা চেৰাটোৱে দিছোঁ বেটাকো খুৱাইছোঁ ক্ৰিমি চিনৰ কাৰণেও ভাল লিভাৰৰ কাৰণেতো আৰু বহুতেই বেছি ভাল টেপাৰ হালধিৰ ৰস স্কিনৰ কাৰণে আকৌ আকৌ আনি থৈছোঁ কাৰণ ফ্ৰিজটো বেয়া হৈছে যে ফ্ৰিজটো বনোৱাই নাই বিৰাট দিগদাৰ হৈছে এয়া হ'ল মাছৰ আঞ্জা টমেলি আছিলে তাকে দালিখিনিৰে মই আদাটো মঠি ললো আৰু এতিয়া ৰুটি বনাওঁ এয়া কি জানেনে এয়া হ'ল মাছৰুম আমাৰ হেৰি তুম পাই গৰম পানীত তিয়াই থৈছে আৰু মই আহিছো তাইৰ ঘৰত অকণমান চাহ খাবলৈ চাহ খাবলৈ মানুহ অকলে খাই ভাল নালাগে যে আৰু এয়া হ'ল মাছৰ আঞ্জা আৰু এয়া চাহ বনাইছে চাহ মানে ফেক্টৰীত দিব যে অৰ্ডাৰ পাইছে এইফালে কাণত মোবাইলটো লৈ দেখিছেনে আমি এনেকুৱাই কথা পাতোঁ দেই ইফালে ফোন আহিলে কাম কৰাৰ মাজতে আৰু সন্ধিয়া হৈ গ'ল সকলোৱে সাজি কাচি আহি গৈছোঁ এতিয়া বিয়ালৈ এয়া বিয়া ভৱন আমাৰ এইখিনিতে নাগেশত আৰু তাৰ আগতে ৰিক্সা টেম্পু হেৰি পাইছোঁ তেনেকৈ মানুহ সৰহ হৈছে যে মানে বাইকত অহাৰ সুবিধাই নাই গতিকে আমি এটা ট্ৰেকাৰতে আহি গৈছোঁ আৰু প্ৰথমতে আহি গিফ্টটো দি দিলোঁ কোনে বা কেমেৰা কৰিছে নাজানো আৰু মই ব্লগ বনাওঁ বুলি জানে সকলোৱে মানে ভিডিঅ'বিলাক এনেকৈ কৰি দিছে তাৰপিছত একাপ একাপ চাহ খাই লওঁ কাৰণ চাহ খাবলৈ সময়ো নহ'ল এই ৰেডি হওঁতে কেনেকৈ আহিম সেইটো চিন্তা কৰোঁতে চাহকাপ নহয় কফি দিছে কফি একাপ খাই লওঁ আৰু সকলোৱে কফি এইফালে পোৱালিকেইটাটো ফুচকা পালে আৰু একেবাৰে অপ মানে ক'ব নোৱাৰা হৈ যায় সিফালে বেবী দেখিছে নাই তাই আৰু জেগাৰ পৰা নিহিলে কাৰণ লেহেংগাযোৰ বহুত ভাৰি যায় তাই হিলিবও নোৱাৰে গতিকে জেগাত তাইকো আনি দিলোঁ আৰু এইফালে খোৱা সময় যিখিনি দেখাইছোঁ ভাত প্লেন ভাতো আছে ইফালে ফ্ৰাইড ৰাইচো আছে মটন চিকেন ফিচ আৰু বিয়াত জানেই আৰু এইবিলাকেই থাকে আৰু বেলেগ আৰু ইফালে দিছে গুৰৰ মিঠাই আৰু সকলোৱে পোৱালিকেইটাক কৈছোঁ আগতে খাই ল'বলৈ কাৰণে যাবও লাগিব ইফালে আহিছোঁ আমাৰ বাচন পুতল বিয়া আজি পূৰা এনজয় গ'লো কি মানে বাচন পুত মানে অঁ মানে হাজবেণ্ডটো ডাঙৰ ককায়েকৰ ল'ৰা আৰু এই বাইদেউ ইমান ধুনীয়াকৈ সাজিছে দেখিছে না বৰ ধুনীয়া লাগিছে একদম চুলি তুলি কাটি একদম ধুনীয়া লাগিছে মানে আৰু এতিয়া কইনা ঘৰৰ মানুহখিনিও আহিলে দেখিছে আমি আহোঁতে একেবাৰে ভিৰ নাছিলোঁ আমি অলপ সোনকালে আহিছোঁ নটা চাৰে আঠটামান বজাত আহি পাইছোঁ আৰু আৰু ইফালে বহিছোঁ খাবলৈ আৰু মই কি জানেনে এটা বেয়া স্বভাৱ আছে নহয় বিয়া খাইহেও ঘৰত অকণমান ভাত খাব লাগে মই গতিকে বাতি এটাত ভাত থৈ গৈছোঁ এনেই অকণমান খাওঁ আৰু খাব মানে তেনেকুৱা নহয় অলপ অলপ লৈছোঁ ফ্ৰাইড ৰাইচ আৰু অকণমান চিকেন কি বনাইছে চিলি চিকেন সেইটোৱে লৈ লৈছোঁ লৈ পেলাই ইফালে মিঠাই চিঠাইটো নাখাওঁৱে কেমেৰামেন এইটো দেখিছে নাই কেমেৰামেনৰ অৱস্থা এয়া জয়াই কেমেৰা কৰিছে আঙুলিটো দি পেলাই আৰু সকলোৱে